গুড মর্নিং ষ্টুডেণ্ট, তোমালোকৰ ভাল চাগে ন? মই ক্লাছ থ্ৰী ন, ক্লাছ থ্ৰীতে ক্লাছ থ্ৰী ছাবজেক্ট ছ'চিয়েল ষ্টাডিজ, ঠিক আছে, ক্লাছ থ্ৰী ছাবজেক্ট ছ'চিয়েল ষ্টাডিজে মই তোমালোকৰ লগত কেইবাটাও লেচন যদিও আলোচনা কৰিছিলোঁ, তথাপিতো তোমালোকৰ চিলেবাছত কি কি আছে, ইউনিট ওৱানৰ লেচন নাম্বাৰ ওৱান টু আৰু দুইটো, ইউনিটটোৰ লেচন নাম্বাৰ কি আছে, ওৱান টু এণ্ড থ্ৰী, হয় সেইটো হয় নাই, কি কি আছে চিলেবাছত আছে, ইউনিট ওৱান, ইউনিট ওৱানৰ দুটা লেচন আছে, লেচন নাম্বাৰ মানে যিটো চেপ্টাৰ নাম্বাৰ বুলি আছে জিৰ' ওৱান আৰু লেচন লেচন নাম্বাৰ জিৰ' টু, আৰু ইউনিট টুত কি আছে তোমালোকৰ, ইউনিট টুতে তিনিটা লেচন আছে, লেচন নম্বৰ ওৱান, লেচন নম্বৰ টু এণ্ড লেচন নম্বৰ থ্ৰী, এই পাঁচটা লেচনেই তোমালোকৰ মানে পৰীক্ষাত আহিব, ঠিক আছেনে? এই পাঁচটা লেচনে যিহেতু তোমালোকৰ পৰীক্ষাত আহিব, এতিয়া আমি কি কৰিম যে আজি ক্লাছত মই তোমালোকৰ লগতে যিটো এক্সাম তোমালোকৰ হ'ব, এক্সাম কুৱেশ্যন পেপাৰখনৰ যিটো পেটাৰ্ণ, ঠিক আছে, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব, কেনেকুৱা পেপাৰখন কেনেকুৱা হ'ব, তেনেকুৱা ধৰণৰ কথাবিলাকে আজি আলোচনা কৰিম, ঠিক আছেনে? তোমালোকৰ পৰীক্ষাটো দিয়াত সহজ হোৱাৰ কাৰণে, তোমালোকে পৰীক্ষাৰ কাৰণে ভালকৈ প্ৰিপেৰেশ্যন কৰিবৰ কাৰণে মই তেনেকুৱা ধৰণৰ কথাকেইটাই তোমালোকৰ লগতে আলোচনা কৰিম, ঠিক আছে? এতিয়া কথাটো হ'ল, তোমালোকৰ এটা এটা কনচেপ্ট তোমালোকক ক্লিয়াৰ থকা যে পেপাৰখনো যদি ডাঙৰ দেখা, পেপাৰখন যদি ডাঙৰ দেখা ভয় নাখাবা, মই প্ৰথম কৈ দিছোঁ দেই, পেপাৰখন মানে দীঘল ডাঙৰ যদি দেখা ভয় নাখাবা, ঠিক আছেনে? পেপাৰখনৰ যিটো পেটাৰ্ণ বা যিটো চেম্পল অতি সহজকৈ বনোৱা আছে, ঠিক আছেনে? প্ৰথম কথা হ'ল, তোমালোকে আগতে হয়তো পোৱা নাই তেনেকুৱা ধৰণৰ কুৱেশ্যন, বা তোমালোকৰ কিতাপতো তেনেকুৱা ধৰণৰ কুৱেশ্যন নাই, ঠিক আছেনে? এনেকুৱা কুৱেশ্যন তোমালোকে চাবা যাতে এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে চাবা যিটো চুজ দ্য ৰাইট এনচাৰ নিচিনা কুৱেশ্যন থাকে, ঠিক আছেনে? এতিয়া ধৰক তোমালোকৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে, তোমালোকে হয়তো আগতে পাইছা এনেকুৱা ধৰণৰ কুৱেশ্যন, বা হয়তো কিছুমানে নাপাব পাৰা, এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক তোমালোকে চাব লাগিব কিতাপত, কিতাপত কিন্তু নাই দেই, চুজ দ্য কাৰেক্ট এনচাৰ, এনেকুৱা ধৰণৰ কুৱেশ্যন মানে এনেকুৱা ধৰণৰ কুৱেশ্যন কিতাপত নাই, কিন্তু তোমালোকে এইটো চাব লাগিব, ঠিক আছেনে? এইটো চাব লাগিব তোমালোকে এইটো কাৰণেই যে ডাইৰেক্ট যদি আমি কুৱেশ্যন পেপাৰ এটা কাটো, কিতাপখনৰ কুৱেশ্যন পেপাৰবিলাক দি দিওঁ, তেতিয়া কি হয় ষ্টুডেণ্টবিলাকে কুৱেশ্যনবিলাক অকল চাই দিয়ে মুখস্থ কৰি লৈ পূৰা, তেতিয়াহ'লে কি হয় পৰীক্ষা দিয়ে, পৰীক্ষাটো ভাল হয়, বাট কিতাপখনৰ ভিতৰত কি আছে সেইটো নকয়, চুজ দ্য কাৰেক্ট এনচাৰ টাইপ যিটো কুৱেশ্যন আছে, যিবিলাক কুৱেশ্যন তোমালোকে আহিব তাৰ কাৰণে কিতাপখন ভালকৈ পঢ়িব লাগিব, ঠিক আছে? ফৰ এক্সাম্পল এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে, ধৰা এইটো তাৰ এক নম্বৰতে আহিলে, এক নম্বৰতে তোমালোকৰ ওপৰত লিখিব চুজ দ্য কাৰেক্ট এনচাৰ, চুজ দ্য কাৰেক্ট এনচাৰ লিখিব, একৰ এইটো এইটো তোমালোকৰ আহিলে গভৰ্ণমেণ্ট কি আছে কুৱেশ্যনটো লক্ষ্য কৰিছা, কুৱেশ্যনটো কি আছে দেখা পাইছানে? দ্য গভৰ্ণমেণ্ট হু ইজ লুক আফটাৰ দ্য হোল এফেয়াৰ্চ অফ ষ্টেট, হোল এফেয়াৰ্চ অফ ষ্টেট, ষ্টেট এখনৰ যিটো ফ্ৰেজ, ঠিক আছে, সেইটো কোনে কোনে চাই বুলি কুৱেশ্যনটোত আছে, ঠিক আছে? ইয়াতে তোমালোকে অপশ্যন আহিব, অপশ্যন এ ধৰা চি, হা এইটো চেণ্ট্ৰেল হ'ব লাগে, এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট, এইটো মই শ্বৰ্ট ফৰ্মতে লিখিছোঁ, গভৰ্ণমেণ্ট থাকিব, অপশ্যন বি গভৰ্ণমেণ্ট, অপশ্যন চি ষ্টেট গভৰ্ণমেণ্ট, এনেকুৱা ধৰণৰ অপশ্যন থাকিব, ঠিক আছেনে? চুজ দ্য কাৰেক্ট এনচাৰ, কুৱেশ্যনটো আছে দ্য গভৰ্ণমেণ্ট হুইজ লুক আফটাৰ দ্য হোল এফেয়াৰ্চ অফ দ্য ষ্টেট, অপশ্যন আছে ধৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট, গভৰ্ণৰ এণ্ড ষ্টেট গভৰ্ণমেণ্ট, যিটো ইয়াৰ শুদ্ধ এনচাৰ হয়,
ঠিক আছেনে ইয়াতে শুদ্ধ এনসারটো কি হ'ব ষ্টেট গভৰ্ণমেণ্ট হয়নে গোটেইকেইটা শুদ্ধ শুদ্ধ লাগিব দেই সেইটো কাৰণে কি টেপখন ভালকৈ পঢ়িব লাগিব গোটেই অপশ্যনকেইটা শুদ্ধ শুদ্ধ লাগিব আৰু এনেকুৱা ধৰণৰ ধৰা তোমালোকৰ যদি দহটা কুৱেশ্যন আহে বা এনেকুৱা ধৰণৰ যদি দহটা তোমালোকৰ চুইজটা কাৰেক্ট এনচাৰ টাইপ কুৱেশ্যন আহে তেতিয়াহ'লে কিন্তু দহটা এনেকুৱা ধৰণৰ অপশ্যন থাকিব আৰু অপশ্যনকেইটা দেখা পাই কি লাগিব তোমালোকৰ গোটেইকেইটা শুদ্ধ শুদ্ধ লাগিব তাতে যদি ভুল এটা তোমালোকে কি কৰা এনচাৰটো লিখি দিয়া তেতিয়াহ'লে কি হ'ব যে এনচাৰটো ভুল হৈ যাব ঠিক আছে এটা তোমালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাকত এইবিলাক একো লিখি থাকিব নালাগে এইবিলাক একো লিখিব নালাগে ঠিক আছেনে ধৰা এইবিলাক এক নম্বৰতে যদি আহে ডাইৰেক্ট লিখিবা এনচাৰ নম্বৰ ওৱান এনচাৰ নম্বৰ ওৱান এ এ শুদ্ধ ধৰণৰটো কি পাইছিলা চি টু মানে এইটো চি বুলি লিখিবা কি পাইছিলা ষ্টেট গভৰ্ণমেণ্ট পাইছিলা ষ্টেট গভৰ্ণমেণ্ট লিখি দিয়া ষ্টেট গভ লিখি দিয়া বস কুৱেশ্যন চুৱেশ্যন সেইবিলাক ওপৰত থকা সেইবিলাক একো লিখিব নালাগে অকল কি লিখা চি ষ্টেট গভৰ্ণমেণ্ট লিখি ঠিক আছে মই বেচিকেলি আজি তোমালোকৰ লগত পাতিবলগীয়া কুৱেশ্যনৰ পেটাৰ্ণ এটা এইটোৱে যিটো এই পেটাৰ্ণটো তোমালোকে আগতে পোৱা নাই মই ভাবিছোঁ এই পেটাৰ্ণটো তোমালোকে আজ এইবাৰ নতুনকৈ পাবা আচলতে এই পেটাৰ্ণ যথেষ্ট ইম্পৰ্টেণ্ট আছে ঠিক আছেনে এইটো কৈ চুজ দ্য কাৰেক্ট এনচাৰ টাইপ ঠিক আছেনে ইয়াতে তোমালোকৰ কি হ'ব যে এটা কুৱেশ্যন থাকিব বা এটা কুৱেশ্যন এটা থাকিব কুৱেশ্যনটোতে কি হয় তোমালোকৰ এনচাৰটো তাতে দিয়া থাকিব তাতে অপশ্যন ৱাইজ এনচাৰটো দিয়া থাকিব তিনিটা বা চাৰিটা অপশ্যন দিয়া থাকিব তাৰে এটা অপশ্যন শুদ্ধ হ'ব ঠিক আছেনে তাৰে এটা অপশ্যন শুদ্ধ হ'ব যিটো শুদ্ধ এনচাৰ থাকিব সেইটো তোমালোকে কি কৰিব লাগে ইয়াতে লিখিব লাগিব এনচাৰ বুলি দি এনেকৈ লিখিব লাগিব ভুলকেইটা লিখিব নালাগে ঠিক আছেনে ইয়াৰ কাৰণে কিন্তু তোমালোকে কিতাপখন ভালকৈ পঢ়িব লাগিব যদি কিতাপখন নপঢ়া তেতিয়াহ'লে কিন্তু এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক কৰিব নোৱাৰি ঠিক আছে তাৰপিছতে তোমালোকৰ তাতে কি থাকিব ভেৰি শ্বৰ্ট টাইপ এনচাৰ লিখিবলৈ থাকিব পাৰে মানে শ্বৰ্ট এনচাৰ লিখিব লাগিব পাৰে শ্বৰ্ট এনচাৰ মানে এনেকুৱা পাৰ কুৱেশ্যনত ধৰা তোমালোকৰ দুইটা থাকিব সেই তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক এটা বা দুটা বাক্য লিখিবলগীয়া হ'ব পাৰে এটা বা দুটা একদম শ্বৰ্ট একেবাৰে একেবাৰে শ্বৰ্ট টাইপ কুৱেশ্যন থাকিব সেইবিলাক তাৰ পিছৰ পেটাৰ্ণটোৱে হ'ল যে তোমালোকৰ কি থাকিব শ্বৰ্ট টাইপ কুৱেশ্যন থাকিব য'ত পাৰ কুৱেশ্যন মানে যদি দহটা কুৱেশ্যন থাকে তেতিয়াহ'লে টেন ইন্টু টু ইজুকেলত টুৱেণ্টি মাৰ্কছ থাকিব মানে ঠিক আছেনে মই ইয়াত দহটা থাকিব বুলি মই কোৱা নাই মই পেটাৰ্ণটোহে দেখাই আছোঁ সেই কুৱেশ্যনবিলাক একদম জানিলেও টানি টানি দীঘল নকৰিবা একেলগে লিখি লিখি দীঘল নকৰিবা যিটো বিচাৰিছে সেইটোৱে লিখি দিবা আল্টিমেট কিন্তু এটা কথা মনত ৰাখিবা যদি একেবাৰে শ্বৰ্ট টাইপ কুৱেশ্যন থাকে দা এনেকুৱা ধৰণৰ কুৱেশ্যন হুইজ দ্য কেপিটেল অফ ইণ্ডিয়া হুইজ দ্য কেপিটেল হুইজ দ্য কেপিটেল অফ ইণ্ডিয়া যদি তোমালোকৰ থাকে তেতিয়াহ'লে তোমালোকে এনেকৈ লিখিবা দিল্লী ইজ দ্য কেপিটেল অফ ইণ্ডিয়া লিখিবা অকল দিল্লী বুলি লিখি নিদিবা ঠিক আছেনে তেনেকুৱা ধৰণৰ কুৱেশ্যন তেনেকুৱা ধৰণৰ কুৱেশ্যনটো দুই নম্বৰে থাকিব ঠিক আছেনে বা ৰাইট টু ফুড গ্ৰেইনছ অফ ইণ্ডিয়া টু বা ৰাইট টু মেইন ফুড গ্ৰেইনছ অফ ইণ্ডিয়া এনেকুৱা ধৰণৰ কুৱেশ্যনটো দুই নম্বৰে থাকিব ঠিক আছেনে তেতিয়া ফুড গ্ৰেইনছ দুটা যেতিয়া মেইন ফুড গ্ৰেইনছ সেইকেইটা লিখি দিবা ঠিক আছে ছেকেণ্ড কুৱেশ্যনটো আমি এনেকুৱা পালোঁ তাৰপিছতে তোমালোকে আৰু এটা পেটাৰ্ণ আহিব যে ফিল ইন দ্য ব্লেংকছ থাকিব কিন্তু ফিল ইন দ্য ব্লেংকছকেইটা কিন্তু মই এতিয়াও তোমালোকক কৈ থওঁ তিনি নম্বৰ পেটাৰ্ণটোৰ কথা মই কি ক'লোঁ যে ফিল ইন দ্য ব্লেংকছ থাকিব কি থাকিব যে ফিল ইন দ্য ব্লেংকছ ফিল ইন দ্য ব্লেংকছ থাকিব ঠিক আছে হয়তো প্ৰতিটো ফিল ইন দ্য ব্লেংকছত তোমালোকৰ ডেৰ নম্বৰকৈ থাকিব পাৰে ঠিক আছেনে যদি চাই ছটা দিন চাৰি নম্বৰ থাকিব মানে অ' চৰি যদি চাৰিটা দিন ছয় নম্বৰ থাকিব এনেকুৱা ধৰণৰ হ'ব এই ফিল ইন দ্য ব্লেংকছকেইটা কিন্তু তোমালোকক মই আগতেও কৈছোঁ এতিয়াও কৈছোঁ ডাইৰেক্ট কিতাপত থকাকেইটা একদম যিমানকেইটা ফিল ইন দ্য ব্লেংকছ তোমালোকৰ কিতাপখনত আছে প্ৰতিটো কিতাপৰ লেচনত কুৱেশ্যনকেইটা কৰোঁতে ফিল ইন দ্য ব্লেংকছৰ কিছুমান কুৱেশ্যন আছেই প্ৰত্যেকটো কুৱেশ্যন তোমালোকে মানে কনফিডেণ্টলি কৰা আত্মবিশ্বাসে কৰা শুদ্ধকৈ কৰিবলৈ চেষ্টা কৰা তাৰ উপৰিও কিন্তু কিতাপৰ প্ৰতিটো চেণ্টেঞ্চ লেচনটোত থকা প্ৰতিটো চেণ্টেঞ্চ ভালকৈ পঢ়িবা মই এটা কথা কেতিয়াও তোমালোকক কোৱা নাই যে ফিল ইন দ্য ব্লেংকছ আহিব কিতাপত থকা কুৱেশ্যনকেইটাৰপৰাও আহিব পাৰে নাহিব পাৰে তাৰ মাজৰ পৰাও আহিব পাৰে মাজৰ কিতাপৰ মাজৰ যিকোনো এটা চেণ্টেঞ্চো মই ইয়াতে দি দিব পাৰোঁ এটা ব্লেংকছ কৰি ঠিক আছে চ' মই কৈ আছোঁ কি যে ফিল ইন দ্য ব্লেংকছ আহিব ইজি আহিব মই জানো ইজি আহিব কিন্তু তাৰ কাৰণে তোমালোকে অকল কিতাপত তলত মানে কুৱেশ্যন এনচাৰৰ লগত যিকেইটা আছে ফিল ইন দ্য ব্লেংকছ সেইকেইটাকে ক্লিয়াৰ কৰি চাই পেলাই ঠগন খাবা কিন্তু ঠিক আছে কি কৰিবা যদি কিতাপখনতো ভালকৈ পঢ়িবা তাৰ মাজৰ পৰা ফিল ইন দ্য ব্লেংকছ আহিব পাৰে ঠিক আছে
এটা আমি 3 নম্বর পেজে আপনার কথা জানি আৰু এটা পেজান তোমাৰ পৰা আহিব পাৰে আৰু এটা পেজান আহিব পাৰে এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে ওকে এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকৰ আহিব কি আহিব কুৱেশ্যনটো কি আছে তোমালোকে দেখিছা পুতে ট্ৰিক মাৰ্ক মানে ৰাইট চিনডাল যে আছে সেই ৰাইট চিন দিব লাগে এগেইনষ্ট দ্য কাৰেক্ট এনচাৰ এণ্ড দ্য ক্ৰছ মাৰ্ক এগেইনষ্ট দ্য ফল্চ ওৱান মানে যিটো তোমালোকৰ কেতিয়াবা ইয়াতে অপশ্যন দিয়া থাকিব তাতে কিছুমান কি আছে শুদ্ধ আছে কিছুমান ভুল আছে কিছুমান সঁচা কিছুমান মিছা ঠিক আছে যিটো শুদ্ধ হয় তাতে ৰাইট চিনটো মাৰিব লাগে যিটো ভুল হয় তাতে পূৰণ চিন মাৰিব লাগে ঠিক আছেনে এই কুৱেশ্যনকেইটা কৰোঁতে তোমালোকে অতি চিম্পুলকৈ কৰিব পাৰা বা এই কুৱেশ্যনটো যদি তোমালোকৰ 4 নম্বৰ থাকে তোমালোকে এনচাৰ নাম্বাৰ এনেকৈ লিখিলা এনচাৰ নাম্বাৰ এল এইটো তোমালোকৰ দিলে দিছপুৰ ইজ দ্য কেপিটেল অফ আসাম দিছপুৰ ইজ দ্য কেপিটেল অফ আসাম দিলে তোমালোকে জানা সেইটো শুদ্ধ তেতিয়াতো এনচাৰ এইবোৰ একো চেণ্টেঞ্চটো লিখিব নালাগে এনচাৰ নম্বৰ ফ' এ দিলা সেইটো শুদ্ধ শুদ্ধ দিলা বা যদি লিখে ইয়াতে দিল্লী ইজ দ্য কেপিটেল অফ আসাম সেইটো ভুল তেতিয়াহ'লে এ বুলি দি সেইটো ভুল বুলি লিখিলে হৈ যাব মানে এইটো ক্ৰছ চিম্বল মাৰি দিলে হৈ যাব ঠিক আছে মই ভাবিছোঁ যে তোমালোকে এনেকুৱা টাইপৰ কুৱেশ্যনবিলাক আহিলে পাৰিবা ঠিক আছেনে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আহিব আহিলে পাৰিবা আৰু এটা ধৰণৰ আৰু এটা টাইপৰ কুৱেশ্যন তোমালোকৰ আহিব পাৰে সেইটো হ'ল মেটছ দ্য কলম এ উইথ কলম বি কলম এইটোৰ লগত কলম বি বিটো মেটছ কৰিব লাগে এইটো এইটো কলম এ এইটো বি ইয়াতে থাকিব ন ইয়াতে কেইটামান অপশ্যন থাকিব এইফালৰ এটাৰ লগত এইফালৰ এটা শুদ্ধ যিটো শুদ্ধ হয় সেইটো মেটছ কৰিব লাগে তোমালোকে আঁচটানিও মেটছ কৰিব পাৰা অধ্যয়ন লিখিলে আঁচটানিও মেটছ কৰিব পাৰা এনেকৈ আঁচটানিও মেটছ কৰিব পাৰা আৰু লিখি হ'লেও শুদ্ধকৈ লিখি হ'লেও মেটছ কৰিব পাৰা ঠিক আছে যেনেকৈয়ে তোমালোকৰ সুবিধা হয় তেনেকৈয়ে কৰিবা ঠিক আছে এতিয়া কথাটো হ'ল যিখন কুৱেশ্যন পেপাৰ তোমালোকৰ আহিব কুৱেশ্যন পেপাৰখন হয়তো দীঘল হ'ব পাৰে কিন্তু অতি ইজি হ'ব অতি উজু হ'ব মানে সহজ হ'ব কিন্তু সেইবিলাকৰ কাৰণে সহজ হ'ব যি কিতাপখনৰ লেচনবিলাক থ্ৰলি ভালকৈ পঢ়ে যদি তোমালোকে কিতাপখন ভালকৈ নপঢ়া তেতিয়াহ'লে কিন্তু তোমালোকৰ কাৰণে সহজ নহ'ব ফৰ এক্সাম্পল হিচাপে চুজ দ্য কাৰেক্ট এনচাৰবিলাক কৰোঁতে তোমালোকে কিতাপখন একদম থ্ৰলি পঢ়িব লাগিব গোটেইকেইটা অপশ্যন হয়তো শুদ্ধ নিচিনা লাগি যাব পাৰে যদি ভালকৈ নপঢ়া তাৰ এটা ভুলি যাব তাৰপৰা ফিলিং দ্য ব্লেংকছবিলাক যেতিয়া আহিব ফিলিং দ্য ব্লেংকছবিলাক মই আকৌ কৈছোঁ যে কিতাপত থকাৰ পৰাও আহিব পাৰে বা কিতাপত মানে কিতাপৰ মানে কুৱেশ্যনত যিকেইটা আছে তাৰ পৰাও আহিব পাৰে বা যিকোনো এটা লেচনৰ ভিতৰৰ পৰাও আহিব পাৰে চ' কিতাপখন লেচনবিলাক ভালকৈ পঢ়িব লাগিব ঠিক আছে এতিয়া কথা হ'ল পৰীক্ষাৰ আগত তোমালোকৰতো পৰহিলৰ পৰা পৰীক্ষাই পৰীক্ষাৰ আগত আজি হয়তো মই তোমালোকৰ কাৰণে নাপাব পাৰোঁ যে শেষ পাইছোঁ সেইটো কাৰণে সকলোলৈকে মই পৰীক্ষাৰ শুভেচ্ছা জনাইছোঁ ক্লাছ থ্ৰীৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ ওপৰত মোৰ বিশ্বাস আছে যে সকলোৱে ভালকৈ পৰীক্ষা দিব ঠিক আছেনে থেংক ইউ